নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে টার্গেট কম্পিটিটিভ এক্সামৰ অন্য এটা নতুন ভিডিওলৈ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম অসমৰ অর্থনীতিৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে। আশা কৰোঁ প্ৰশ্নবোৰে নিশ্চয়কৈ আপোনালোকৰ অনাগত দিনত হ'বলগীয়া ADRE, আসাম পুলিচ ABUB, SI আদি অন্যান্য এক্সামত সহায় হ'ব। তেন্তে বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰশ্ন নং এক, অসমত চাহগছ কোনে আৱিষ্কাৰ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰ চি এ ব্ৰুচ। প্ৰশ্ন নং দুই, অসমত চাহগছ কেতিয়া আৱিষ্কাৰ কৰে? ইয়াৰ শুদ্ধ উত্তৰ 1823 চনত। প্ৰশ্ন নং তিনি, তলৰ কোনবিধ দ্ৰব্য উৎপাদনত অসম ভাৰতৰ ভিতৰত একমাত্ৰ ৰাজ্য? ইয়াৰ শুদ্ধ উত্তৰ হ'ব মুগা। মুগা উৎপাদনত অসম ভাৰতৰ ভিতৰত একমাত্ৰ ৰাজ্য। প্ৰশ্ন নং চাৰি, বিশ্বৰ সৰ্বপ্ৰথম স্থাপিত হোৱা চাহ গৱেষণা কেন্দ্ৰটো ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব যোৰহাট। যোৰহাটৰ টোকলাই নামে ঠাইত সৰ্বপ্ৰথম চাহ গৱেষণা কেন্দ্ৰ স্থাপিত হৈছিল। প্ৰশ্ন নং পাঁচ, যোৰহাটৰ টোকলাই স্থিত বিশ্বৰ প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1911 চনত। প্ৰশ্ন নং ছয়, অসমৰ প্ৰথম চাহ খেতিয়কজন কোন? ইয়াৰ শুদ্ধ উত্তৰ হ'ব মণিৰাম দেৱান। মণিৰাম দেৱান হৈছে অসমৰ প্ৰথমজন চাহ খেতিয়ক। প্ৰশ্ন নং সাত, ভাৰতৰ মুঠ চাহ উৎপাদনত অসমে কিমান চাহ যোগান ধৰে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব প্ৰায় 51 শতাংশ। প্ৰশ্ন নং আঠ, অসমৰ প্ৰথমটো তেল শোধনাগাৰ ক'ত স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰ হ'ব ডিগবৈ। অসমৰ প্ৰথমটো তেল শোধনাগাৰ ডিগবৈত স্থাপন কৰা হৈছিল। প্ৰশ্ন নং ন, ডিগবৈ শোধনাগাৰ কেতিয়া স্থাপন কৰা হৈছিল? ডিগবৈ হৈছে এছিয়াৰ প্ৰথমটো তেল শোধনাগাৰ আৰু ডিগবৈ শোধনাগাৰ স্থাপন হৈছিল 1901 চনত। প্ৰশ্ন নং ধ, বঙাইগাঁও তেল শোধনাগাৰ কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰ হ'ব 1962 চনত। প্ৰশ্ন নং এঘাৰ, অসম চুক্তি অনুযায়ী অসমত প্ৰতিষ্ঠা কৰা তেল শোধনাগাৰটোৰ নাম কি? শুদ্ধ উত্তৰ হ'ব নুমলীগড়। নুমলীগড় হৈছে অসম চুক্তি অনুযায়ী অসমত প্ৰতিষ্ঠা কৰা তেল শোধনাগাৰ। প্ৰশ্ন নং বাৰ, নুমলীগড় তেল শোধনাগাৰ কেতিয়া স্থাপন কৰা হৈছিল? নুমলীগড় তেল শোধনাগাৰ স্থাপন কৰা হৈছিল 1999 চনত। প্ৰশ্ন নং তেৰ, বিশ্বৰ দ্বিতীয়টো তেল শোধনাগাৰ অসমৰ কোন ঠাইত আছে? শুদ্ধ উত্তৰ হ'ব ডিগবৈ। প্ৰশ্ন নং চৈধ্য, গুৱাহাটী স্থিত নুনমাটি তেল শোধনাগাৰৰ শুভাৰম্ভ কেতিয়া হয়? শুদ্ধ উত্তৰ হ'ব 1961 চনত। প্ৰশ্ন নং পোন্ধৰ, অসমত সৰ্বপ্ৰথম কিমানজনত ৰেলপথ স্থাপন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1881 চনত। প্ৰশ্ন নং ষোল্ল, অসমৰ তামৰ আখৰ থকা ঠাইখনৰ নাম কি? শুদ্ধ উত্তৰ হ'ব ধুবুৰী জিলাৰ মহামায়া পাহাৰ। প্ৰশ্ন নং সোতৰ, অসমৰ বাঁহ বেতৰ বস্তু উৎপন্ন হোৱা ঠাইখনৰ নাম কি? শুদ্ধ উত্তৰ হ'ব নলবাৰী জিলাৰ মৌকুচি গাঁৱত।
প্ৰশ্ন নং 18 গুৱাহাটীত কেতিয়া চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিল শুদ্ধ উত্তৰ হ'ব 1970 চনত প্ৰশ্ন নং 19 হাতী দাঁতৰ বস্তু তৈয়াৰ কৰা ঠাইখনৰ নাম কি শুদ্ধ উত্তৰ হ'ব বৰপেটা প্ৰশ্ন নং 20 এৰি মুগা পাট কাপোৰ উৎপাদন হোৱা ঠাইখনৰ নাম কি শুদ্ধ উত্তৰ হ'ব শুৱালকুছি ধন্যবাদ আপোনালোকে ভিডিঅ'টোৰে সকলোকে চোৱাৰ বাবে আৰু আশা কৰোঁ ভিডিঅ'টোৰ প্ৰশ্নবোৰ কিছু পৰিমাণে হ'লেও আপোনালোকক নিশ্চিতভাৱে সহায় কৰিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ আপডেট হ'ব পাবৰ বাবে টাৰ্গেট কম্পিটিটিভ এক্সাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ